ইয়াত আমি এটা বিরোধ করে শুনেছি আপনি বিরোধ করা নাই কিন্তু আপনি উচ্চারণ করে আমি এখানে কথা কইছো একটু প্রত্যাহার করে আপনি বিরোধ করা নাই কিন্তু আপনি উচ্চারণ করে একটু প্রত্যাহার করে বলে ইয়াত প্লিজ সিদ্ধান্ত প্রধান লগত প্লিজ ধর্মর কথা বলে খংগুরি প্লিজ সিদ্ধান্ত ভেরি কিয় কইছো ইন্দোনেশিয়ার যেটো ইসলাম কি অসমৰ ইসলামৰ বেলেগ তেখেতসকলে যদি পৌরাণিক কৃষ্টি কলাবিলাক একসেপ্ট করিব পারে তেতিয়ালে আমি অসমৰ ইসলাম সকলে কিও একসেপ্ট করিব নোৱাৰো যোৱা 16 তারিখত যখন বাজেট উপস্থাপন হল তার কারণে বিত্তমন্ত্রী ডাঙরিয়ানীক মই অশেষ ধন্যবাদ জানাইছো। বহুত সুন্দর বাজেট আছিলে। মই এটা কথা কব খুজু, মই কালির পৰা ডিসকাশনত ভাগ লৈ আছো, শুনি আছো, ইয়াতে বহুতো শব্দ আহিছে, ইকনমিক্সৰ বহুত শব্দ আহিছে, ইনফ্লেশন ডিফ্লেশন তেনেধৰণৰ বহুত শব্দ আহিছে। কেতিয়াবা মোৰ এটা ফিলিং হ'ল যে ডিসকাশন কোনফালে গৈ আছে। আমাৰ অসমৰ মাননীয়া বিত্তমন্ত্ৰী ডাঙৰীয়ানী যিটো বাজেট উপস্থাপন কৰিছে তাত এইটো বিশ্ব ইকনমিক্সৰ যিবিলাক কাণ্ট্ৰি তেখেতসকলৰ যিটো ইকনমিক মডেল আছিলে যেনে জাৰ্মানী, আমি 100 বছৰ আগত শুনা নাই এইটো কাণ্ট্ৰিৰ কথা, হংকং তাৰপিছত সুইজাৰলেণ্ড শুনা নাই। তেখেতসকলে যিটো মডেলত যিটো আৰ্হিত তেখেতসকলে উন্নয়ন কৰিছিলে সেই উন্নয়নৰ যিটো কম্পাৰেটিভ ডিছকাশ্যন যদি নহয় তেতিয়াহ'লে আমি এই বাজেটখন ধৰিব নোৱাৰিম। আজি কোনো এটা দেশৰ অৰ্থনৈতিক বিশ্লেষণ যেতিয়া আমি কৰোঁ তেতিয়া আমি যাব লাগিব তাৰ ইণ্ডাষ্ট্ৰি, তাৰ শিক্ষা, তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট গোটেইখিনি আমি ধৰিব লাগিব। আজি এইখিনি ধৰাৰ ক্ষেত্ৰত আমি কেনেধৰণৰ প্ৰতিফলন আমি দেখিলোঁ, আমি ইয়াৰ প্ৰতিফলন এইটোৱে দেখিলোঁ যে আজি জাৰ্মানৰ নিচিনা দেশত যাত ভকেচনেল এডুকেশ্যনেল চেণ্টাৰ আছে 1,00,000, আপোনাৰ চাইনাৰ নিচিনা দেশত ভকেচনেল এডুকেশ্যনেল চেণ্টাৰ আছে 5,00,000, কিন্তু কংগ্ৰেছে শাসন কৰা এই ভাৰতত তেখেতসকলে বহুত বছৰ রাজত্ব করেছে, তেখেতলে বহুত বছর শাসন করেছে, কিন্তু আপনি শুনি আচরিত হব যে 12,000 ভকেশনাল এডুকেশন পার করব পড়া নাছিলে। ভকেশনাল এডুকেশন সেন্টারের মাধ্যমে আমি কি কি শিকিব পাৰো, এইবিলাকৰ মাধ্যমে তো আসল অর্থনীতিটা আমি শিকিব পাৰো, আসল সৰু সৰু ক্ষুদ্র ক্ষুদ্র ব্যৱসায়ীসকলক আগবঢ়াই লৈ যাব পাৰো, সেইটো তেখেতসকলে নকৰিলে। কৃষি ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি আপোনাৰ স্কিল লেবাৰৰ যিবিলাক আমি শব্দ শুনো, এইবোৰ লেবাৰবিলাক আমি এনেধৰণৰ ভকেচনেল চেণ্টাৰৰ পৰা পাওঁ। আজি এই বাজেটত প্ৰাইমাৰী এডুকেশ্যনৰ কথা কোৱা হৈছে, আজি প্ৰাইমাৰী এডুকেশ্যনৰ কথাটো আমি প্ৰাইমাৰী এডুকেশ্যনৰ পৰা যাব লাগিব। আজি আমাৰ ভাৰতবৰ্ষৰ 88%ৰ পৰা 91%লৈকে ড্ৰপ আউট হয়। এই ড্ৰপ আউট ছেকশ্যনখিনি আনএমপ্লয়মেণ্টৰ প্ৰব্লেম ক্ৰিয়েট কৰে। তেখেতসকলৰ কাৰণে আমি কেনেধৰণৰ বাজেট প্ৰস্তুত কৰিব লাগিব? খালি হায়াৰ এডুকেশ্যনৰ কাৰণে আমি বাজেটখন প্ৰস্তুত কৰিলে নহ'ব। আজি এই বাজেটত আপোনালোকে দেখিছে যে প্ৰাইমাৰী এডুকেশ্যন চেণ্টাৰ আৰু আপোনাৰ অংগনবাড়ী চেণ্টাৰবিলাকৰ পৰা জোৰ পৰা নেকি হেল্থৰ ওপৰত ধ্যান দিয়া হয় সৰু সৰু বাচ্চা ল'ৰা ছোৱালীবিলাকৰ কাৰণে। আমি জানো যে আমি ব্ৰেইন ডেভেলপমেণ্টটো 6 বছৰৰ ভিতৰত হয়, সেইকাৰণে স্বাস্থ্যকেন্দ্ৰবিলাকত বিশেষকৈ অংগনবাড়ী চেণ্টাৰবিলাকত সৰু সৰু বাচ্চাবিলাকৰ শিশুসকলৰ যাতে ব্ৰেইন ডেভেলপমেণ্ট হয় তাৰ কাৰণে যিটো ব্যৱস্থা কৰিছে সেইটো সঁচাকৈ আমি ধন্যবাদ দিব লাগিব এই বাজেটখনক, আমাৰ মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানে। অংগনবাড়ীৰ কথাটো আমি ভবা নাছিলোঁ, তাৰ জৰিয়তে শিশুসকলৰ যিটো ডেভেলপমেণ্ট হ'ব, তাত বিজুলীৰ ব্যৱস্থা কৰা পৰা আৰম্ভ কৰি যিটো ব্যৱস্থা নাছিলে ৱাটাৰৰ ব্যৱস্থাৰ পৰা আৰম্ভ কৰি তাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰৰ ডেভেলপমেণ্ট, এটা এটা অংগনবাড়ী চেণ্টাৰ যদি 25,00,000 টকাৰ প্ৰভিজন দিয়া হৈছে এই বাজেটত, এইটো সঁচাকৈ আমি সেই কথাটো মনত আহি যায় যিটো আপোনাৰ বেলেগ কাণ্ট্ৰি যিবিলাক কাণ্ট্ৰি যিটো আৰ্হিত ডেভেলপমেণ্টটো কৰিছে তেখেতসকলে।
आज प्राइमरी एडुकेशन सेंटर अपने प्राइमरी एडुकेशन सेंटर देखिए तर बिजली ना तर करेंट ना तर दियार व्यवस्था कर बजेट सी चिंता लगे और एक कथा चिंता लगे आम अधिक अधिक आम जी फरेन एक्सचेंज तो आम टूरिज्म पा पार आज आम इंडोनेशियार अर्हित अपने चिंता कर इंडोनेशिया एट इसलामिक कंट्री इंडोनेशिया इसलामिक कंट्री हुआ सत्वेक गणेश मूर्ति दिए तखे एयरपोर्टर नाम गरुर एयरपोर्ट रखे हरेज आम जो कल जी डिस्काशन देखिल ज्येष्ठ अमीनुल इस्लाम डांगरिया जी टूरिज्म भारत ब्रह्मपुत्र कथा कले अपना जी फरेस्ट एरियार कथा कले तार बैचित्रता जी आम नेचारेल सिनारे जी बैचित्रता तार कथा तो नक कितु यू नक जी जन्म हे महाभारत कल आरम्भ कर बैशिष्ट आम आसे तार कथा तो नक महाभारत कल जी आर्कियोलॉजिकल डिपार्टमेंटर मध्य जीवन बस्तु आम उलियां डिस्कवरीज उलियां तार कथा तो नक जो बस्तु आम टूरिज्म कारण आम उपस्थापन नकूँ तेल आम टूरिज्म तो कैनक बढ़ खाली जन्म कि 1947 पीछे हल निकी तखेत कि कब खोजे सरकार आम बजेट जी दिया महोदय तार माने समय जीतने बहुत कम बहुत कथा कब लगे और बहुत आज आमारो उदाहरण आज इंडोनेशियार जी इस्लाम कि इस्लाम बेलेग निकी तखेत पौराणिक कृष्टि कला एक्सेप्ट पारे पर्यटन सम्भवनियता मोर कथा तो हल टूरिज्म आम एने जो उदाहरण विश्व इतिहास इकोनमिक मडल लौं मैं भाँम आगे जा डिबेटर कथा ना कम खिलंजिया जनगोषी कारण जी विभाग तार संस्कृति ऊपर जी क्या तार जो देशों इकोनमिक मडल पढ़ले देखा जाए जे इंटेग्रिटी टू नेसेसरी संस्कृति टू नेसेसरी जार जार जरिए आम शिक्ब पारो और जार जरिए एट देशों इकोनमिक मडल तो आगे जाए गोटेखि कथा बजेट थैंक यू मैं कथा कब खुजी माननीय सदनक सम्मानीय सदनक और सरकार मैं आम वित्त मंत्री डांगरणीक अशेष धन्यवाद दीसूँ।